বেছি সময় অপেক্ষা নকৰাও আপোনালোকে গেছ কৰিব পাৰিছে নে নাই মই এটা গান গাম সানডে হৈয়া মানডে ৰোজ খাও আনডে ধৰিব পাৰিছে হয় নিশ্চয় আন্দামান নিকোবৰ আইলেণ্ডত আমি গৈ আছো ইয়াৰ পৰা আমাৰ যাত্ৰা হ'ব বাই ফ্লাইট সুদীর্ঘ 2 ঘণ্টা 20 মিনিটৰ কেনেকুৱা লাগিব সম্পূৰ্ণ সাগৰৰ ওপৰত উৰি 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 যাম সেই ঠাইখন মোৰ আছিল এক ডেষ্টিনেশ্যন অফ ড্ৰিমছ কিয়নো পুৰণি নাম আছিল কালাপানী হয় ব্ৰিটিছাৰসকলে আমাৰ ভাৰতীয় আন্দোলনকাৰী তাতেই জেল দিছিল চেলুলাৰ জেল চাম আমি বিভিন্ন ঠাইলৈ যাম হেবক আইলেণ্ড যাম কি কি আইলেণ্ড আছে ধামাকা হ'ব আপোনালোকে চাই থাকক এনেলৈকে তো আজি আমি ভিডিঅ' আৰম্ভ কৰোঁ অ' মাই গড আজিও বিকাশৰ এই ড্ৰোনটোৱে খুবেই প্ৰব্লেম কৰিলে বিকাশ আজি আৰু চিন্তা নাই ওলাই গ'লো যি কি নহওক যাৰ শেষ ভাল সকলো ভাল আজি ডে 3 আমি কলকাতাত আছোঁ এতিয়া সময় হৈছে 5:15 ফাইনেলি আমাৰ ডেষ্টিনেশ্যন আমি গৈ আছোঁ আজি আন্দামান আমাৰ ফ্লাইট 6:00 বিকাশ জলদি COVID-19 RT-PCR এই বস্তুটো চাই তেখেতসকলে চাওক গতিকে এই ধৰণৰ চাৰ্টিফিকেশ্যন থাকিলেহে আপোনালোক যাব পাৰিব বিকাশৰ খুবেই মানে আফচোচ থাকে আপোনালোকৰ এতিয়া প্লেনত উঠি যাব কিন্তু প্লেনত ফটো উঠিব যায় মন যায় এই সুবিধা থকা চিকেনৰ দাম বেছি হয় নে বেছি হয় আৰু ইয়াতে লেগ ৰুমো আছে ভৰি থোৱা জাগাও বেলেগ কিবা কৰি বহুত বেছি সেইকাৰণে এইটো চিটৰ দামো বেছি হয় আৰু আপোনালোকে চাওক ইয়াত লিখা আছে না যেতিয়া ইমাৰ্জেঞ্চি হয় তেতিয়াহ'লে এইটো টানি দিলে আৰু দৰ্জাখন ঠেৰি দিলে আপুনি আৰামত পেট ভৰিল ফাইনেলি আমি এতিয়া ফোর্ট ব্লেয়ারত ল্যান্ডিং করবলে গৈ আছো চাও কি অসম সিনেরি হার্ড ল্যান্ডিং এটা রানওয়েটো খুব সরু এইটো কারণে গরান ল্যান্ডিং বলে কয়ে দিয়েছেন এয়ারপোর্টটা সরু হয় বহু পুরনিও হয় কিন্তু ইয়ার যে রুল রেগুলেশন খুব স্ট্রিক্ট গতি আমার আমাৰ প্ৰপাৰ ডকুমেণ্ট থকাৰ পিছতো ৰেণ্ডমলি চেক কৰা হিচাপত আমাৰ নয়ন ভাগ কৰোনা টেষ্ট কৰিলে আমি এতিয়া গৈ আছোঁ ভিজিট কৰিবলৈ চেলুলাৰ জেল সেই নামী দামী কুখ্যাত জেল আপোনালোকে নিশ্চয় বুৰঞ্জীত পাইছে যিসকলে বুৰঞ্জী ছাবজেক্ট লৈছিলে চেলুলাৰ জেল কালাপানীৰ একমাত্ৰ জেল ব্ৰিটিছাৰসকলে আমাৰ যিখিনি ভাৰতীয় আছিল যিখিনি স্বাধীনতা সংগ্ৰামী আছিল তেওঁলোকৰ মুখ বন্ধ কৰাৰ কাৰণে চিৰদিনৰ কাৰণে পংগু কৰাৰ কাৰণে ইয়াতে আনি জেল দিছিল হয় পদ্মাৰ খুব এখন ধুনীয়া আইলেণ্ড হয় কেপিটেল চিটি হয় ইয়াত 5 লাখৰ অধিক জনসংখ্যা আছে হেনো চেলুলাৰ জেল ব্ৰিটিছ দিনতে নিৰ্মিত তেওঁলোকে নিৰ্মাণ কৰিছিলে বিকাশ আৰু নয়ন ফটোশ্বুট কৰাত ব্যস্ত আৰু ইয়াত কিন্তু ৰোড প্ৰখৰ ৰোড এয়া ঘামি গৈছোঁ এই হ'ল স্বাধীনতা সংগ্ৰামীসকলক ইয়াত কেনেকৈ বন্দী কৰি ৰাখিছিলে তাৰ প্ৰতিমূৰ্তি মই গ'লো টিকট কাটিবলৈ আৰু বিকাশ আৰু আছিল ইয়াতে নয়ন বিকাশৰ কেমেৰাটো পৰি থাকিল এতিয়া ডিছপ্লে গ'ল নেকি নাজানো কিন্তু কোনো পিকচাৰ নাহে ইঞ্জিনিয়াৰিং চেলে কি এনচাৰ দি আছে কি কয় হ'ব পৰ্ট ব্লেয়াৰত আহি কি চেলুলাৰ জেলত ইয়াক শ্বহীদ বনাই দিলি নেকি ইয়াৰ চাউণ্ড এণ্ড লাইটনিং শ্ব' হয় সেইকাৰণে চেয়াৰবোৰ শাৰী শাৰীকৈ সজাই ৰাখিছে স্বাধীনতা সংগ্ৰামী আছিল তেখেতসকলক বন্দী কৰি ৰাখি বিভিন্ন ধৰণৰ কাম কাৰ কৰোৱাইছিল শাস্তি প্ৰদান কৰিছিলে
এইবোৰ কঠিন কঠিন কাম কৰিছিলে তাৰে কিছুমান মডেল বনাই ৰাখিছে এবাৰ ঘানি চাও কিৰণে চাবুকেৰে পিটিছিলে ভৰিবোৰ লক কৰি এইবোৰে বৰ নিশ্চয়ভাৱে ৰাখিছিলে আৰু তেওঁলোকৰ বস্ত্ৰ চাওক এই বস্তা আমাৰ যে চটি বুলি কওঁ নহয় এই বস্তা এইবোৰ পৰিধান কৰিব লাগিছিলে আমাৰ যিবিলাক স্বাধীনতা সংগ্ৰামী আছিল তেখেতসকলক জ্ঞান কৰোঁ মাই গড এইফালে ক্ষীণ পোহৰ আহে এইফালে কিছু বতাহ আহিছিল এইফালে খানা দিছিল চাগে ফাঁচি কাঠগড়ৰ ভিতৰ তলচুৱা কেনেকুৱা মই আপোনাক দেখুৱাইছো মই জীৱনত কেতিয়াও প্ৰৱেশ কৰা নাছিলো ইয়াত ফাঁচি দিয়াৰ পিছত এই প্লেটখন তললৈ ঠাপকে খুলি আহিছিলে আৰু ডেড বডিটো ইয়াত পৰিছিলে চাওক ব্ৰিটিছসকলৰ ভাষাত কয়দী অপৰাধী আমাৰ ভাষাত স্বাধীনতা সংগ্ৰামী তেওঁলোকক ইয়াত ফাঁচি কঠাত ইয়াত ওলমাইছিলে এয়া চাওক ফাঁচি তিনিজন কৰি ইয়াত হেং কৰা হয় এই তলত প্লেটখন খোলালৈকে ঠাপকে তলত চলি পৰে ভিতৰৰ তলৰ ভাগ মই প্ৰথমত দেখুৱালোঁ এয়া হ'ল ওপৰ ভাগ এয়া হ'ল জ্বলাৰে টানি দিয়া এইটোৱে হ'ল বিদ্ৰোহীসকলক কিভাবে ইয়াতে সস্ত্ৰম কাৰণ দিয়া হৈছিল তাৰপিছত তেওঁলোকক দোষী সাব্যস্ত কৰি কাঠগড় ওলমাইছিল এইবোৰ দেখি সঁচাই ভাবুক হৈ গ'লোঁ আৰু তাহানি সেই স্বাধীনতা সংগ্ৰামীসকলৰ প্ৰতি মোৰ গভীৰ সমবেদনা জ্ঞাপন কৰিছোঁ অহ মাই গড সেই যুগত ঘূৰি যোৱা যেন লাগে কিছু ভাবুক কিছু নষ্টালজিয়া নহয়নে মানুহে দেশৰ কাৰণে নিজৰ প্ৰাণ আহুতি দিবলৈ কুণ্ঠাবোধ কৰা নাছিলে কিন্তু আজি আমি কিমানজনে নিজৰ দেশৰ কাৰণে নিজৰ সমাজৰ কাৰণে এতিয়া মই চেণ্ট্ৰেল টাৱাৰৰ ভিতৰভাগলৈ আহিলোঁ ইয়াত ওপৰলৈ উঠি যোৱাৰ কিবা ব্যৱস্থা থাকিব চাগে কয়দীসকলক নিৰীক্ষণ কৰিছিলে উত্তৰ প্ৰদেশ বিভিন্ন প্ৰদেশৰ পৰা আনি বন্দী কৰা এই স্বাধীনতা সংগ্ৰামীসকলৰ নাম ইয়াত সন্নিৱিষ্ট কৰা আছে অসমৰ পৰাও আছিলে দুজন ব্যক্তি বিনয় লস্কৰ আৰু ভূপেন ৰয় অ' বিকাশ অ' বিকাশ অ' বিকাশ কয়দীবিলাক কোনফালে পলাইছে নেকি চাই ইয়াৰ পৰা নিৰীক্ষণ টাৱাৰ অ' মাই গড টপ ফ্লোর পালো আর উপর যা সকতে এটা থ্যাংক ইউ ও মাই গড ভিউ সক ও মাদ্রাটা ট্যাঙ্কার বে অফ বেঙ্গল অসমিয়াত বঙ্গোপসাগর বলে কোয়া হয় চাও ইয়াত কিছু মিনা মেরামতির কাম চলি আছে सर जी इधर में कुछ कितना है सेल कितना है हाउ मेनी नंबर्स मत पता नहीं हाँ ठीक है यार व्यू टू मैं ऊपर पर रिक्वेस्ट हूँ सेल ब्लॉक 1 2 3 4 ये आसे কচোন ঐ ওপৰত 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 আহ ওপৰত মডেল কোকোনাট হয় না কিয় নাম হয় ভাইয়া ইসকা কিং কোকোনাট কিং কিং কোকোনাট মতলব রাজা ও দেখাটা রাজকীয় নিচিনা লাগিছে কিং কোকোনাট এতিয়া মাইকৰ এনাউন্সমেন্ট দি আছে যে আপোনালোকে মাস্ক পিন্ধিব কিন্তু মাস্ক পিন্ধি মই কেনেকে ডাব খাম হা নাৰিকলৰ পানীৰ সোৱাদ ল'লোঁ ইয়াতে এতিয়া নেমুৰ পানীৰ সোৱাদ লওঁ নে কি বিকাশ
এনার্জি লেভেল কমি গৈছে নেকি বিকাশৰ এনার্জি লেভেলটো পুৰা কমি যোৱা বুলি কব পাৰি কাৰণ আন্দামান নিকোবৰৰ সুতু গতিকে এনার্জি লেভেল বঢ়াৰ কাৰণে দেখিছে কি ধুনীয়াকৈ খাৰি খাৰি কৰি ৰাখি থৈ দিছে কুহিয়াৰ কুহিয়াৰ নাখাবা ন এইটো ডাণ্ডা থৈ আছিল তোমাৰ কাৰণে কুহিয়াৰ হয় ডাণ্ডা ৰোজ খাওঁ আণ্ডা ডাণ্ডা নাই এয়া সুন্দৰ দৃশ্য উপভোগ কৰি কৰি আমি আগুৱাই গৈ আছো কাৰ্ভিন কোভ বিচলয় আৰু এয়া পিছফালে দেখিছে এটা আইলেণ্ড ৰস আইলেণ্ড এয়া চাওক তিৰংগা ভাৰতীয় হিচাপে গৰ্ব অনুভৱ কৰো কিয়নো ইয়াৰ সুন্দৰতা দেখি চাফ চিকুণতা দেখি পৰ্ট ব্লেয়াৰ যে ইমান চাফা হ'ব মই ভবা নাছিলো গতিকে আমাৰ ভাৰতবৰ্ষ অন্যান্য ৰাজ্যবোৰ ইয়াত ফলো কৰিব লাগে ভাষা নাই ক'বলৈ ইমান ধুনীয়া ভাল লাগিছে মানে থাকি যাওঁ লাগে না নাজাৰা চাওক নাজাৰা আহি পালো ইয়াৰ কাৰ্ভিন বীচ পৰ্ট ব্লেয়াৰৰ নিচে কাষতে এটা সুন্দৰ সাগৰীয় তট গতিকে খুব সুন্দৰ ব্যৱস্থা আছে আৰু চাওকচোন শাৰী শাৰী নাৰিকলৰ গছবোৰ মনোমোহা ড্ৰোন এলাও নাই বুলি শুনিছে তথাপিও ইয়াৰ কৰ্তৃপক্ষক সুধি লওঁ যদি এলাও থাকে নিশ্চয় ভাল লাগিব ইয়াৰ এটা চিহ্ন আপোনালোকক দেখুৱাবলৈ খুবেই ইচ্ছা কৰোণাৰ খাতৰা আমাৰ দেশত পুনৰবাৰ আৰম্ভ হৈছে গতিকে আমি মাস্ক সকলে পৰিধান কৰিব লাগে আৰু 2 গজৰ ডিষ্টেঞ্চ মেইনটেইন কৰিব কৈছে সমন্বয় হ'ল সুৰক্ষাৰ একমাত্ৰ অস্ত্ৰ হা বিকাশ কি ফটো উঠাই দিব লাগে যা উঠাই দিম উঠাই দিম বিকাশৰ ফটো এটা গ্ৰাফাৰ লৈ আহিব লগা আছিল ৱাটাৰ এক্টিভিটি বিহুৰ বতৰ তো বিহু হ'ব এতিয়া আমাৰ এই ট্ৰিপটোৰ কাৰণে আৰু বিহু বুলি মই গুৰুণ্ডা এটা গামোচা দিব গুৰুণ্ডা ধন্যবাদ ধন্যবাদ বিহু বুলি দিছোঁ আৰু নয়ন দাক এটা মই দিলোঁ এইপিনে বিহু বুলি মোৰ কাৰণে আমাৰ তিনিজনক আমাৰ মায়ে গামোচা দি পঠাইছিলে আৰু মোক পিন্ধাই দিব মূৰটো গুৰুণ্ডা আৰু আমি এটা বিহু বুলি ইয়াতে অলপমান ডান্স কৰি পৰ্ট ব্লেয়াৰ চেলুলাৰ জেল চালোঁ কিছু বিহু নাচ নাচিলোঁ সঁচাকৈ ব্ৰিটিছাৰসকল বহুত চতুৰ জাতি হয় আমাৰ ভাৰতীয় স্বাধীনতা সংগ্ৰামীসকলক ইয়াত কয়দী বনাই ৰাখিছিলে চাওক চাৰিওফালে বিশাল সমুদ্ৰ হাজাৰ হাজাৰ কিলোমিটাৰ দূৰত থকা এই চেলুলাৰ জয় তেওঁলোকৰ মনোবল যথেষ্ট ভাঙি গৈছিলে আৰু বহুতে আত্মহত্যাও কৰিছিল তাৰ ভিতৰত এজনৰ নাম ল'ব লাগিব বীৰ সাভাৰকাৰ তেওঁ কেতিয়াও আত্মহত্যা কৰা নাছিল তেওঁ কেইবাবাৰ পলাবলৈ চেষ্টা কৰিছিল যদিও তেওঁক বাৰে বাৰে আনি ৰখা হৈছিল আৰু অকথ্য যাতনা দি বীৰ সাভাৰকাৰ ইয়াত শ্বহীদ হয় এয়াই হ'ল পৰ্ট ব্লেয়াৰ চেলুলাৰ জেল কি বিকাশ কিছু নষ্টালজিয়া ভাৱ বহুত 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 গুৰুণ্ডাই গুৰুণ্ডাৰ গাৰ্লফ্ৰেণ্ডক মিছ কৰি আছে হয় এই কণ কণ পোৱালিকেইটাৰ লগত এই ধৰণৰ হাঁহি ধেমালি কৰি আগবাঢ়ি যাম আজি ভাল ভাল ব্লগ নিশ্চয় দেখাম আৰু এই ব্লগটো ইয়াতে সমাপ্ত কৰিম আজিৰ এই ভিডিঅ'টো যদি আপোনালোকৰ পচন্দ হৈছে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকল মোৰ চেনেল নতুনকৈ আছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব বাই বাই কিন্তু 1500 টকা চালান কাটিলে হয় কি কাৰণে জানেনে আমি আজি ৰঙালী বিহু উদযাপন কৰি আছিলোঁ ইয়াতে যিহেতু ৰঙালী বিহুত গীত পৰিৱেশন কৰিব লাগে গতিকে মুখখন খোলাৰ কাৰণে এই মাস্কখন খুলিছিলোঁ ইমিডিয়েট পুলিচ আহিল